Civil Service Mainsত mainly দুই ধৰণৰ candidate থাকে first candidate হৈছে যোনজনে in each and every question তেওঁ additional 1 marks বা 2 marks এটা extra secure কৰিব আৰু সেই additional marksৰ বাবে তেওঁৰ final merit listত নিজৰ যোনটো নাম হয় তেওঁ হেতু secure কৰিবলৈ সক্ষম হয় আৰু second type of candidate হৈছে যোনবোৰ candidates examৰ মেইনছৰ যোনবোৰ কুৱেশ্যনছ হয় তেওঁলোকে সেই কুৱেশ্যনৰ ডিমাণ্ডটো বুজি নাপাব এণ্ড তাৰ বাবে তেওঁলোকে যোনটো এডিশ্যনেল মাৰ্কছ হয় সেই মাৰ্কছবোৰ তেওঁলোকে মিছ আউট কৰি আহে যাৰ বাবে হয়তো তেওঁলোকে মেইনছ ক্লিয়াৰ নকৰে বা যদি তেওঁলোকে ক্লিয়াৰ কৰেও তেওঁলোকে এটা ভাল এটা মাৰ্জিনত ক্লিয়াৰ হ'ব নোৱাৰে যাৰ বাবে ফাইনেল মেৰিট লিষ্টত তেওঁলোকৰ নামটো চিকিউৰ নহয় চ' আমি মেইনছৰ কুৱেশ্যনছৰ ডিমাণ্ড বুজিম কেনেকৈ ৰাইট one common mistake যোনটো বহুত এস্পাইৰেণ্টে কৰে সেইটো হৈছে তেওঁলোকে কুৱেশ্যনটো পঢ়িলে কুৱেশ্যনটো পঢ়োতে তেওঁলোকে যোনটো থিম বা যোনটো টপিক দেখিছে তেওঁলোকে সেইটোৰ বিষয়ে যিমান যি কণ্টেণ্ট জানে একফালৰ পৰা তেওঁলোকে লিখা ষ্টাৰ্ট কৰি দিয়ে সেনেকৈ লিখিলে একচুৱেলি আমি লিখি আহিছোঁ যি আমি জানো আমি এইটো লিখি অহা নাই যি এক্সামত বিচাৰিছিলে বা যি এক্সামিনাৰে চাবলৈ বিচাৰিছিলে চ' সেই এটা মিছমেচ এটা এক্সিষ্ট কৰে যে একচুৱেল ডিমাণ্ড অফ দ্য এক্সাম কি আছিলে বা ডিমাণ্ড অফ দ্য কুৱেশ্যন কি আছিলে এণ্ড একচুৱেলি আমি কি ছাপ্লাই কৰিলোঁ দেৰ উইল বি মিছমেচ বিটুইন দ্য টু সেই মিছমেচটো যেতিয়া হ'ব সেই মিছমেচটো হ'লে মেইনলি কি হ'ব আমি সেই এক্সট্ৰা মাৰ্কছ চিকিউৰ কৰিবলৈ নোৱাৰিম বাট আমি যদি ভালকৈ কুৱেশ্যনটোৰ ডিমাণ্ড বুজি পাওঁ তেনেহ'লে উই কেন এড্ৰেছ দ্য ডিমাণ্ড আৰু আমি ডিমাণ্ডটো কেনেকৈ বুজি পাম আমি মেইনলি বুজি পাম বাই understanding the directive keywords of the mains এটা directive keywords মানে কি হয় এই same words তো বহুতে আমি tail word বা command word বুলিও কোৱা হয় যোনবোৰ words mainly আমাৰ কুৱেশ্যনৰ সন্মুখত বা কুৱেশ্যনৰ একদম শেষত দিয়া হয় ফৰ এক্সাম্পল আপোনালোকে শুনিছে different detailed directive words যেনেকুৱা discuss, enumerate, evaluate, right? Describe, analyze, critically analyze, examine, okay? Explain. These are the different types of directive বা keyword. So, আপোনালোকে যদি মই প্ৰভাইড কৰা কণ্টেণ্ট মই প্ৰভাইড কৰা ভিডিঅ' বা মই প্ৰভাইড কৰা PYQsবোৰ আপোনালোকে ভাল পাইছে so please make sure যে আপোনালোকে join কৰে this channel by subscribing to my channel and scanning the QR of this Telegram channel so without doing much delay welcome to the new session of Write Smart with Smart Aspirant so let us discuss about the directive keywords right so প্ৰথম keywords তো আমি মেইনলি লৈছোঁ ইয়াতে আমি analyze and critically analyze so যেতিয়া আমি এই keywordটো দেখা পাওঁ analyze and critical analyze তেতিয়া আমাৰ এপ্ৰ'চটো কেনেকুৱা হ'ব লাগে আৰু তেতিয়া এক্সামিনাৰে কেনেকুৱা ধৰণৰ এনচাৰ বিচাৰি আছে একচুৱেলি চ' প্ৰথমটো হৈছে যেতিয়া এই কিৱৰ্ডটো আমি দেখোঁ আমি গম পাব লাগে যে এক্সামিনাৰে আমাৰ পৰা ইন ডিটেইল বিচাৰি আছে ডিটেইল ব্ৰেকডাউন এটা বিচাৰি আছে সেই টপিকটোৰ ৰিলেটেড যিমান যি ধৰণৰ কম্পনেণ্টছ থাকিব যিমান যি ধৰণৰ আমাৰ সেই টপিকটো আমি যি ধৰণৰ ছেকশ্যনত আমি ভগাব পাৰোঁ আমি সিমানকেইটা ছেকশ্যনত বা সিমানকেইটা কম্পনেণ্টছ আমি এড্ৰেছ কৰিব লাগিব ইকুৱেলি আৰু কেনেকৈ এড্ৰেছ কৰিম by providing proper examples, proper points. যদি আমি এটা plain description দিওঁ a plain description for the topic without this component wise breakdown will not earn full marks. So যেনেকৈ মই অলৰেডি আগতে কৈছিলোঁ যে যেতিয়া আমি অলৰেডি যি জানো তাকেই যদি আমি লিখি আহোঁ চ' মেবি আমি ভাল মাৰ্কছ স্ক'ৰ কৰিব নোৱাৰিম চ' আমি লিখিব লাগিব একচুৱেলি এক্সামত বিচাৰিছে কি চ' আমি ট্ৰাই কৰিব লাগিব যেতিয়া এনেকুৱা ধৰণৰ কীৱৰ্ডছ আহে এনালাইজ এণ্ড ক্ৰিটিকেলি এনালাইজ চ' মেইনলি আমি বহুতখিনি তাৰে কম্পনেণ্ট লিখিব লাগিব টপিকটোৰ এণ্ড এটা ৱৰ্ড এক্সট্ৰা আহিছে সেইটো হৈছে আমাৰ ক্ৰিটিকেলি এনালাইজ ক্ৰিটিকেলি ৱৰ্ডটো যেতিয়া আহিব ক্ৰিটিকেলি এনালাইজ বা ক্ৰিটিকেলি এক্সামিন তেতিয়া আমি সেই টপিকটোৰ কিছুমান লিমিটেশ্যনছ কিছুমান চেলেঞ্জেছ যদিও কুৱেশ্যনত আমাক ডাইৰেক্টলি নুসুধে আমি ষ্টিল সেইটো এট দ্য লাষ্ট অফ দ্য এনচাৰ আমি মেনশ্যন কৰিব লাগিব ব্ৰিফলি 3-4 পইণ্টছ বা 2-3 এক্সাম্পলছ আমি সেই টপিকটোৰ লিমিটেশ্যন টপিকটোৰ চেলেঞ্জেছ আমি মেনশ্যন কৰিব লাগিব সেইটো হৈছে ক্ৰিটিকেলি চ' আমি কেনেকৈ এনচাৰ কৰিম এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰথমটো হৈছে আমি টপিকটো ইন্ট্ৰডিউচ কৰিম ৰাইট আৰু আমি টপিকটো যেতিয়া পঢ়িম আমি মেইনলি আইডেণ্টিফাই কৰিব লাগিব যে
কি কম্পনেণ্টছ বা কি ডাইমেনশ্যনছ আমি এড্ৰেছ কৰিব লাগিব ঠিক আছে সো আমি ইচ এণ্ড এভৰি কম্পনেণ্ট আমি প্ৰপাৰলি ইণ্ডিভিজুৱেলি আমি জাষ্টিফাই কৰিব লাগিব বাই ৰাইটিং পইণ্টছ বাই ৰাইটিং ফেক্টছ এজ ৱেল এজ গিভিং ছাম ভেলু এডিশ্যন আৰু এট লাষ্ট যেতিয়া আমি এনচাৰটো শেষ কৰিম আমি নেগেটিভ টোন নহয় এটা পজিটিভ টোনত এটা অভাৰভিউ এটা ব্ৰিফ অভাৰভিউ এটা দি কিনে অন দ্য পজিটিভ নোট এণ্ড অপটিমিষ্টিক নোট আমি শেষ কৰিব লাগিব আমি কুৱেশ্যনটো সো ইয়াতে এটা এক্সাম্পল কুৱেশ্যনো আছে যে ক্ৰিটিকেলি এনালাইজ দ্য চেঞ্জিং নেচাৰ অফ লেফ্ট উইং এক্সট্ৰিমিজম ইন ইণ্ডিয়া ইন দ্য কণ্টেক্সট অফ ইণ্টাৰনেল ছিকিউৰিটি সো ইয়াতে কুৱেশ্যনত আপোনালোকে দেখিছে যে কুৱেশ্যনটোৰ মেইনলি থিম হৈছে কি লেফ্ট উইং এক্সট্ৰিমিজম সো বহুতে কি কৰিব যে এই টপিকটো দেখাৰ লগে লগে তেওঁলোকে যিমান জানে এইটোৰ বিষয়ে তেওঁলোকে লিখা ষ্টাৰ্ট কৰিব বাট একচুৱেলি আমাক সুধিছে ক্ৰিটিকেলি এনালাইজ সো এই টপিকটোৰ পজিটিভ নেগেটিভ পইণ্টছ দুটাই এই টপিকটোৰ যিমানটা কম্পনেণ্টছ বা যিমানটা ডাইমেনশ্যন আমি ব্ৰেকডাউন কৰিব পাৰোঁ আমি ইকুৱেলি গোটেইখিনি এড্ৰেছ কৰিব লাগিব সো কমন মিষ্টেক দ্য পিপল ডু ইজ দ্যাট অনলি ডিছক্ৰাইবিং দ্য কম্পনেণ্টছ উইদাউট প্ৰভাইডিং এনি কাইণ্ড অফ ভেলু এডিশ্যন তেওঁলোকে ক্ৰিটিকেলিটো মিছ আউট কৰি দিয়ে যাৰ বাবে তেওঁলোকে যোনবোৰ নেগেটিভ এছপেক্ট হয় সেইবোৰ নিলিখে এক্সামত যাৰ বাবে 1-2 মাৰ্কছ কমকৈ পায় সো কামিং টু দ্য ছেকেণ্ড কিৱৰ্ড সেইটো হৈছে আমাৰ এক্সামাইন এণ্ড ক্ৰিটিকেলি এক্সামাইন এণ্ড ক্ৰিটিকেলি এক্সামাইন টু এক্সামাইন কুৱেশ্যনটো যেতিয়া মেইনলি থাকে এক্সামাইন ডাইৰেক্টিভটো তো মেইনলি আমাৰ এপ্ৰ'চ কেনেকুৱা হ'ব লাগে বা ডিমাণ্ড কেনেকুৱা হয় এক্সামত A close investigative reading of the claim or provision is expected. Testing is rigorously against facts. So, যেতিয়া আমি এক্সামাইন ৱৰ্ডটো দেখোঁ আমাৰ মাথাত মেইনলি এইটো বস্তু আহিব লাগে আমাৰ ব্ৰেইনত ষ্ট্ৰাইক হ'ব লাগে যে আমি সেই টপিকটোত কিমান ধৰণৰ ডাটা বেছড আমি আৰ্গুমেণ্ট দিব পাৰোঁ মানে কিবা এটা কথা যদি আমি কৈ আছোঁ আমি সেইটো ছাবষ্টেঞ্চিয়েট কৰিব পাৰিব লাগিব উইথ ডাটা আৰু সেইটো আমি কেনেকৈ এটা ইনভেষ্টিগেটিভ এংগল দিব পাৰোঁ ৰাইট কেনেকৈ আমি সেই টপিকটো ৰিচাৰ্চ কৰিব পাৰোঁ ডিগিন কৰিব পাৰোঁ সেইটো আমি চাবলৈ লাগিব আমি ছাৰফেচ লেভেল বা ওপৰে নলেজ দিলে নহ'ব আমি যদি ওপৰে এনচাৰটো লিখি আহোঁ আমাৰ যদি ইনডেপথ নলেজ নাই সেই টপিকটোৰ ওপৰত তেতিয়াহ'লে আমি সেই কুৱেশ্যনটোত আমি ভাল মাৰ্কছ এটা ছিকিউৰ কৰিবলৈ টান হ'ব আমাৰ কাৰণে চ' আমি যেতিয়া এনচাৰ লিখিম মেইনলি আমি কেনেকৈ লিখিম আমি প্ৰপাৰলি মেনশ্যন কৰিম কি ইছ্যু কি ক্লেইম আছে কুৱেশ্যনটোৰ ওপৰত ৰাইট আমি মেথডিকেলি আমি কুৱেশ্যনটোৰ যিমান আৰ্গুমেণ্টছ দিম এনচাৰত আমি সেইবোৰ ট্ৰাই কৰিম বেক কৰিবৰ বাবে ছাবষ্টেঞ্চিয়েট কৰিবৰ বাবে উইথ ইউজিং ফেক্টছ এণ্ড ডাটা আৰু যদি ক্ৰিটিকেলি ৱৰ্ডটো থাকে আপোনালোকে অলৰেডি গম পাইছে তেতিয়াহ'লে আমি সেই টপিকটোৰ লিমিটেশ্যনছ ফ্লজ বা গেপছ চেলেঞ্জেছ সেইবোৰো আমি ইকুৱেলি এড্ৰেছ কৰিব লাগিব চ' এটা চেম্পল কুৱেশ্যন আছে আমাৰ এটা যে ক্ৰিটিকেলি এক্সামাইন দ্য প্ৰচিজাৰ অফ দ্য এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন চ' যেতিয়া আমি দেখিলোঁ যে এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন নৰ্মেল এজন এছপাইৰেণ্টে কি কৰিব মেইনছত যে এমেণ্ডমেণ্ট দেখাৰ লগে লগে তেওঁলোকে এমেণ্ডমেণ্টৰ বিষয়ে লিখা ষ্টাৰ্ট কৰি দিব কিন্তু তেওঁ এইটো মিছ আউট কৰি দিব যে ক্ৰিটিকেলি এক্সামাইন বুলি কওঁতে আমি এমেণ্ডমেণ্টৰ পজিটিভো লিখিব লাগিব এজ ৱেল এজ এমেণ্ডমেণ্ট প্ৰচেছত কিছুমান ফ্লজ বা লিমিটেশ্যনছ আছে সেইবোৰো আমি এড্ৰেছ কৰিব লাগিব আৰু এট লাষ্ট যেতিয়া আমি কুৱেশ্যনটো শেষ কৰিম তেতিয়া আমি কুৱেশ্যনটোৰ এটা অভাৰভিউ এটা ব্ৰিফ অপটিমিষ্টিক ভিউ আমি দি কিনে আমি কুৱেশ্যনটো মেইনলি শেষ কৰিবলৈ ট্ৰাই কৰিম চ' কামিং টু দ্য থাৰ্ড ডাইৰেক্টিভ ডিছকাছ ক্ৰিটিকেলি চ' ডিছকাছ এনেকুৱা ধৰণৰ এটা কিৱৰ্ড হয় যোনটো বহুত বেছি কমন হয় যেতিয়াই আমাৰ ডিছকাছ কিৱৰ্ডটো থাকে এটা পইণ্ট আমাৰ মাইণ্ডত আহিব লাগে যে যেতিয়াই ডিছকাছ দিয়ে আমি যিমান পাৰোঁ সিমান ডাইমেনশ্যনত আমি এনচাৰ লিখিব লাগিব মাল্টিপল ডাইমেনশ্যন মানে এটা থাকে এটা থাকে আমাৰ হৰিজেণ্টেল এনচাৰটো আমাৰ কিমান ভাষ্ট হয় মানে হৰিজেণ্টেলি মানে হৈছে যে আপোনালোকে কিমান নতুন ডাইমেনশ্যন খুলিব পাৰে মানে কেনেকৈ আপোনালোকে এনচাৰটো ব্ৰড ডাইমেনশ্যন লিখিছে আৰু এটা হৈছে ভাৰ্টিকেলি মানে আপোনালোকে কিমান ইনডেপথ গৈছে আপোনালোকে সেই টপিকটোৰ ওপৰত ঠিক আছে চ' যেতিয়া আপোনালোকৰ ডিছকাছ কিৱৰ্ডটো থাকিলে আপোনালোকে ট্ৰাই কৰিব মেইনলি যে আপোনালোকে হৰিজেণ্টেলি টপিকটো যিমান পাৰে আপোনালোকে ব্ৰড কৰিবলৈ ট্ৰাই কৰিব বহুত বেছি ডেপথত যাব নালাগে বাট বহুত বেছি আপোনালোকে ডাইমেনশ্যন লিখিব লাগিব ঠিক আছে চ' সেইটো মেইন অবজেক্টিভ হৈছে ডিছকাছ কিৱৰ্ডত এণ্ড যেতিয়া ক্ৰিটিকেলি থাকে আপোনালোকে গম পাইছে যে ক্ৰিটিকেলি থাকিলে আমি কি কৰিব লাগিব যে আমি পজিটিভ এজ ৱেল এজ নেগেটিভ এছপেক্ট এণ্ড লাষ্টত আমি এটা ব্ৰিফ অপটিমিষ্টিক টোনত আমি শেষ কৰিম এনচাৰটো বেলেঞ্চ ট্ৰিটমেণ্ট ইজ এক্সপেক্টেড
okay, covering more than one side. So more than one side বা one dimension. So আমি যেতিয়া ডিসকাস দেখো আমি মাল্টিপল ডাইমেনশনত সেই কোৱেশ্চনটো এড্ৰেছ কৰিব লাগিব যোনবোৰ এনসাৰছে মেইনলি এটো ইগনোৰ কৰিব তেওঁলোকে কম মাৰ্কস পাব So এটা কোৱেশ্চন আছে অলৰেডি যে ডিসকাস দা মেইন অবজেক্টিভস অফ population education and point out the measures to achieve them in India so এনেকুৱা ধৰণৰ কোৱেশ্চনত মেইনলি আমি কি কৰিব লাগিব যে আমি মাল্টিপল ডাইমেনশনস আমি ওপেন আপ কৰিব লাগিব তাৰ বাবে আপোনালোকে পেস্টেল মডেল ইউজ কৰিব পাৰে বা বেলেগ যিকোনো আপোনালোকে মডেল ইউজ কৰিব পাৰে টু ৰাইট এনসাৰস বা টেমপ্লেট ইউজ কৰিব পাৰে কমন মিস্টেক যোনটো এসপাইৰেন্টে কৰে ইজ দে অনলি ৰাইট ওৱান সাইড অফ দা আৰ্গুমেন্ট তেওঁলোকে অকল লিমিটেড পার্সপেক্টিভ ওপেন আপ কৰে সেইটো ভুল কৰিলে আপোনালোকে ডিসকাস টাইপৰ কোৱেশ্চনত আপোনালোকে কম মাৰ্কস পাব সো নেক্সট হৈছে আমাৰ ইভালুৱেট এণ্ড এসেছ both are same types of keywords and directives so jite amar etu ahibo mainly amar demand hoje je to judge the value effectiveness or significance of something using set criteria mane systematic weighing of merits and against demerits against clearly defined criteria is expected ending in a definite committed judgment mane for example let's say UCC er upor da question ahile je UCC ohomot implement korato bhal hobo na beya hobo amar upor dile je evaluate koribo lage ami etu so titia ami mainly ki koribo lagibo je UCC er merits UCC er demerits ami likhibo lagibo proper points digene proper weightage pasta point and at last ami eta balance eta judgment lobo lagibo jodi UCC bhal hoy tanhale ami implement koribo lage jodi UCC t kisuman challenges ba kisuman jodi flaw ase hebur ami keneke bhal koribo paru ঠিক আছে তো হেনুকা এটা ব্যালেন্স পার্সপেক্টিভ দি আমি হেক কৰিব লাগিব সো আপোনালোকে মন কৰিব পাৰে যে বহুত বেছি এটা ভাস্ট ডিফাৰেন্স নাথাকে বিটুইন দা ডাইৰেক্টিভ কিৱৰ্ড বহুত সৰু সৰু মাইনৰ ডিফাৰেন্সেস এন্ড সেইবোৰ যদি আপোনালোকে ফলো কৰে তেতিয়া হলে আপোনালোকে এক্সামত হে এক্সট্ৰা 1-2 মাৰ্কস সিকিউৰ কৰিব পাৰিব সো প্ৰথমতে যোনটো থিমৰ ওপৰত আমি মেইনলি এনসাৰ লিখিম আমি হেতু ইভালুৱেট কৰিব লাগিব then আমি টপিকটোৰ মেৰিটস লিখিব লাগিব and we have to support with evidence মানে আমি ডাটা এক্সাম্পলস ভ্যালু এডিশন আমি কৰিব লাগিব then হে টপিকটোৰ আমি ডিমেৰিটস বা লিমিটেশনস লিখিব লাগিব যে সেইবোৰ আমি ব্যাক কৰিব লাগিব যদি UCC ভাল নহয় কিয় ভাল নহয় ঠিক আছে ফৰ এক্সাম্পল কিবা এটা স্কিমৰ ওপৰত কোৱেশ্চন দিছে হে স্কিমৰ যদি কিছুমান চ্যালেঞ্জেস আছে হে চ্যালেঞ্জেস কিয় এক্সিষ্ট কৰে ৰাইট সেইবোৰ আমি কেনেকৈ সলভ কৰিব পাৰো সেইবোৰ আমি ওয়ে ফৰৱাৰ্ডত মেনশন কৰিব লাগিব So কিছুমান ক্যান্ডিডেটছে এনেকুৱা ধৰণৰ কোৱেশ্চনত কম মাৰ্কস পায় কিয় কম মাৰ্কস পায় বিকজ তেওঁলোকে অকল প্ৰ'জ এণ্ড কনছ লিখি আহে পজিটিভ নেগেটিভ লিখি আহে কিন্তু এট লাষ্ট কনক্লুজনৰ আগত যোনটো আমি এটা ফাইনেল ভাৰ্ডিক্ট ফাইনেল জাজমেণ্ট ল'ব লাগে যে এই স্কিমটো বা এই ইনিচিয়েটিভটো ভাল নে বেয়া সেইটো তেওঁলোকে মিছ আউট কৰি দিয়ে সো আপোনালোকে এটা ব্ৰিফ ওৱান লাইন এটা ফাইনেল ভাৰ্ডিক্ট দিব লাগে আফটাৰ এনালাইজিং দা প্ৰ'জ এণ্ড কনছ বা পজিটিভ এণ্ড নেগেটিভ ৰাইট হয়তো আপোনালোকে বহুত বেছি ভেগ এনসাৰ দি দিলে ৰাইট বা ডিপ্লোমেটিক এনসাৰ দি দিলে তেতিয়া আপোনালোকে দেখাব যে আপোনালোকে ষ্টেণ্ড ল'ব নোৱাৰে আপোনাৰ ডিসিজন মেকিং কেপাসিটি আপোনাৰ লেক কৰে সো তেনেকুৱা ধৰণৰ সিনাৰিও হলে আপোনালোকে কম মাৰ্কস পাব নেক্সট আমাৰ কিৱৰ্ড হৈছে আমাৰ ইলুচিডেট এণ্ড এক্সপ্লেইন ৰাইট ইলুচিডেট এণ্ড এক্সপ্লেইন ইলুচিডেট মানে কি হয় যেতিয়া আমি যিকোনো ধৰণৰ আইডিয়া আমি ভালকে সিম্পল মেনাৰত ডিটেইল মেনাৰত আমি এক্সপ্লেইন কৰো উইথ ইলাষ্ট্ৰেশনস ঠিক আছে এই এনেকুৱা ধৰণৰ কিৱৰ্ডত মেইনলি এক্সামিনাৰে চাই আছে যে আমাৰ কিমান কনসেপচুৱেল আন্ডাৰষ্টেণ্ডিং আছে বা আমাৰ কিমান সেই সাবজেক্টৰ ওপৰত কিমান কমান্ড আছে ৰাইট আমি যদি সেই টপিকটোৰ মেইন যোনটো কোৰ ডিমান্ড হয় সেইটো যদি মিছ আউট কৰি দিওঁ তেনেহ'লে আমাৰ কাৰণে প্ৰব্লেমেটিক হ'ব পাৰে এনেকুৱা ধৰণৰ কোৱেশ্চনত আমি ট্ৰাই কৰিব লাগিব যিমান ভালকৈ আমি সেই কোৰ ডিমান্ডটো এড্ৰেছ কৰিব পাৰোঁ দেন আমি ট্ৰাই কৰিব লাগিব ইন ইচ এণ্ড এভৰি টাইপ যে আমি এটা আৰ্গুমেণ্ট দিলোঁ সেই আৰ্গুমেণ্টটোৰ পিছত ছাবষ্টেঞ্চিয়েট কৰিবলৈ আমি এটা এক্সাম্পল বা কেছ ষ্টাডি দি আছোঁ বা চাৰ্টেন লেভেল অফ ডাটা ফেক্ট বা কমিটি ৰিপৰ্টছ সেনেকুৱা ধৰণৰ কিবা এটা আমি ভেলু এডিশ্যন কৰি আছোঁ আমি যিহেতু ইলুচিডেট থাকিলে মেইনলি আমি এপ্ৰ'চটো লওঁ যে কেনেকৈ আমি সেই টান টপিকটো বহুত চিম্পলি বুজাব পাৰোঁ চ' আমি বহুত বেছি চিম্পল লেংগুৱেজ ইউজ কৰিম বহুত বেছি হেভি টেকনিক্যাল জাৰ্গনছ আমি ইউজ নকৰোঁ আমি সেনেকুৱা ধৰণৰ জাৰ্গনছ এভইড কৰিম মেইনলি কিছুমান যদি কিৱৰ্ডছ থাকে নেচেচাৰী কিৱৰ্ডছ সেই টপিকটোৰ ওপৰত তেনেহ'লে আমি লিখিব লাগিব ডেফিনেটলি বাট বহুত বেছি অভাৰ টেকনিক্যাল জাৰ্গনছ আমি ইউজ নকৰোঁ বিকজ আমি GS-ত মেইনলি এটা জেনেৰেলিষ্ট পাৰ্সপেক্টিভৰ পৰা আমি এনচাৰ্ছবোৰ লিখিব লাগে
So ইয়াতে মেইনলি কুৱেশ্যন এটা আছে যে elucidate the factors responsible for the location of iron and steel industries in India. So বহুত কেইটা ফেক্টৰছ হ'ব যাৰ বাবে আমাৰ লোকেশ্যন এটা ডিচাইড হয় অফ আইৰণ এণ্ড ষ্টিল ইণ্ডাষ্ট্ৰিজ. চ' elucidate থাকিলে মেইনলি আমি সেই যিমানকেইটা ফেক্টৰ আছে গোটেইকেইটা আমি লিষ্ট আউট কৰিব লাগিব, সেই টপিককেইটা আমি লিখিব লাগিব, ছাবষ্টেঞ্চেট কৰিব লাগিব, এক্সাম্পলছো দিব লাগিব কিছুমান, বা আমি মেপ বনাই কিনে আমি মাৰ্ক কৰিব পাৰোঁ যে কোনটো ইণ্ডাষ্ট্ৰি ক'ত লোকেট হৈ আছে, ৰাইট, আৰু কিয় লোকেট হয়. দেন এটা নেক্সট ডাইৰেক্টিভ হৈছে আমাৰ কমেণ্ট বা জাষ্টিফাই. চ' যেতিয়া এই ধৰণৰ আমাৰ কিৱৰ্ড আহে কমেণ্ট, জাষ্টিফাই, চ' মেইনলি আমি ট্ৰাই কৰিব লাগে যে আমি আমাৰ এটা ইণ্ডিপেণ্ডেণ্ট ষ্টেন্স, আমাৰ এটা নিজৰ পাৰ্চপেক্টিভ আমি এটা ল'ব লাগে, নিজৰ অপিনিয়ন আমি এটা ডেভেলপ কৰিব লাগে. চ' তাৰ মানে এয়া নহয় যে আমাৰ অপিনিয়নটো বহুত ৰেডিকেল হ'ব. আমি এটা এজ এ চিভিল ছাৰ্ভেণ্ট, আমি এজ এ অফিচাৰ হিচাপে এটা ষ্টেণ্ড এটা ল'ব লাগে. সেনেকুৱা ধৰণৰ কুৱেশ্যনত যদি আমাৰ কমেণ্ট বা জাষ্টিফাই কিৱৰ্ডটো প্ৰেজেণ্ট থাকে এজ এ ডাইৰেক্টিভ ৱৰ্ড. চ' আমি কেইটামান আৰ্গুমেণ্টছ দিব লাগিব এনচাৰটো লিখিলে, ৰাইট. আমি কাউণ্টাৰ ভিউ প্ৰেজেণ্ট কৰিব লাগিব, ৰাইট. আৰু আমি মেইনলি কি এভইড কৰিব লাগে, এভইড চিটিং অন দ্য ফেন্স. মানে আমি যদি ডিপ্ল'মেটিক ষ্টেণ্ড ল'বলৈ ট্ৰাই কৰোঁ বা আমি যদি প্ৰপাৰ এটা ভাৰ্ডিক্ট দিবলৈ নোৱাৰোঁ, প্ৰপাৰ ষ্টেণ্ড ল'ব নোৱাৰোঁ, তেতিয়া মেইনলি আমাৰ শ্ব'কেছ হ'ব যে তেওঁৰ এটা নিজৰ অপিনিয়ন নাই, নিজৰ পাৰ্চপেক্টিভ নাই. চ' আমি সেইটো শ্ব' কৰিব নালাগে. আমি মেইনলি শ্ব' কৰিব লাগিব যে আমাৰ ডিচিশ্যন মেকিং কেপাচিটি আছে, ৰাইট. আৰু সেই ডিচিশ্যনটো আমি কিয় লৈছোঁ সেইটো জাষ্টিফাই কৰিবলৈ আমি কিছুমান নিজৰ আৰ্গুমেণ্ট দিম, এণ্ড নিজৰ সেই আৰ্গুমেণ্টটো ছাবষ্টেঞ্চেট কৰিবলৈ কিছুমান আমি এক্সাম্পলছ দিম. চ' ইয়াতে আছে আমাৰ নেক্সট কিৱৰ্ড হৈছে আমাৰ ইলাষ্ট্ৰেট. ইলাষ্ট্ৰেট থাকিলে মেইনলি ট্ৰাই কৰিব যিমান বেছি আপোনালোকে এক্সাম্পলছ দিব পাৰে, ৰাইট. যিমান বেছি আপোনালোকে ভেলুৱেশ্যন কৰিব বাই গিভিং এক্সাম্পলছ, ডায়েগ্ৰামছ, কেছ ষ্টাডিজ, দেন ৰিপৰ্টছ, কমিটিজ, সিমানে আপোনালোকে বেছি ৰিৱাৰ্ড পাব ইন ছাচ টাইপছ অফ কুৱেশ্যন. ইলাষ্ট্ৰেট মানে হৈছে এক্সাম্পলছ, ঠিক আছে. লিটেৰেল মিনিং অফ ইলাষ্ট্ৰেট ইজ এক্সাম্পল, যে কেনেকৈ আপুনি কিবা এটা বস্তু এক্সাম্পলৰ থ্ৰু দি বুজাব পাৰে, ৰাইট. আপোনালোকে পাৰিলে সৰু সুৰা কেছ ষ্টাডিজো দিব পাৰে 2-3 লাইনৰ ভিতৰত. proof of understanding through concrete well chosen examples. So main priority আপোনালোকে দিব লাগিব যে যদিও আপোনালোকে এক্সাম্পলছ দি আছে, ট্ৰাই কৰিব যে এক্সাম্পলছবোৰ ৰিলিভেণ্ট হয়. এনেকুৱা নহয় যে আপোনালোকে বহুত এক্সাম্পলছ দিলে বাট এক্সাম্পলছবোৰ একচুৱেলি টপিকত ইমান এটা হিট হৈ থকা নাই বা ইমান এটা প্ৰিচাইজ হৈ থকা নাই. চ' আপোনালোকে ট্ৰাই কৰিব যে বহুত বেছি স্পেচিফিক এক্সাম্পলছ দিয়ে আপোনালোকে. ইয়াতে লিখা আছে যেনেকৈ আপোনালোকে ছেট 2-3 শাৰ্প ক্লিয়াৰ ৰিলিভেণ্ট এক্সাম্পলছ, ৰাইট. ইউজ চিম্পল ডায়েগ্ৰাম ইন ৱৰ্ডছ, এভইড জেনেৰিক অৰ লুজলি কানেক্টেড এক্সাম্পলছ. দেন ইয়াতে আছে আমাৰ নেক্সট হৈছে এনুমিৰেট. চ' এনুমিৰেটৰ লিটাৰেৰী মিনিংটো হৈছে যে আমি লিষ্ট কৰিব লাগে আইটেমছবোৰ, ৰাইট. যিমান ধৰণৰ ফেক্টৰছ থাকে, যিমান ধৰণৰ ডিটেইলছ থাকে, আমি সেইবোৰ লিষ্ট কৰিব লাগে. ইয়াতে মেইন চেলেঞ্জটো হৈছে যে আমি যেতিয়া লিষ্ট কৰিম আমি মিলাই ট্ৰাই কৰিব লাগিব যে যোনটো আমাৰ পইণ্ট নম্বৰ 1 হ'ব সেইটো এজ পাৰ আৱাৰ প্ৰায়ৰিটি হ'ব, পইণ্ট নম্বৰ 2 হ'ব এজ পাৰ আৱাৰ প্ৰায়ৰিটি হ'ব. যোনটো পইণ্টৰ চবতকৈ বেছি হায়েষ্ট ৱেটেজ থাকে সেইটো পইণ্ট 1ত আহিব, যেন এজ পাৰ দ্য ৱেটেজ সেইবোৰ আমাৰ পইণ্টছ কমি কমি আহিব বা নাম্বাৰিংটো তেনেকৈ হৈ আহিব আমাৰ. কম্প্ৰিহেনচিভ ৱেল অৰ্গেনাইজ ৰিকল অফ পইণ্টছ ইজ এক্সপেক্টেড গ্ৰুপড লজিকেলি আণ্ডাৰ ক্লিয়াৰ কেটেগৰিজ ৰেডাৰ দেন ডাম্পড ৰেণ্ডমলি. চ' আমি ৰেণ্ডমলি ডাম্প কৰিব নালাগে, আমি প্ৰিচাইজলি আমি পইণ্টছবোৰ ক্ৰনলজিকেলি মেনশ্যন কৰিব লাগিব. গ্ৰুপ দ্য ৰিলেটেড পইণ্টছ. চ' কেতিয়াবা হ'ব পাৰে যে আপোনালোকৰ এটা বা দুটা পইণ্টছ ছেইম টপিকৰ আণ্ডাৰত আহে বা ছেইম হেডিঙৰ আণ্ডাৰত আহে. চ' আপোনালোকে সেইবোৰ টপিকছ, সেইবোৰ পইণ্টছ মেইনলি আণ্ডাৰ দ্য ছেইম হেডিং আপোনালোকে দিবলৈ ট্ৰাই কৰিব. ফৰ এক্সাম্পল ইয়াতে দিয়া আছে যে এনুমেৰেট দ্য প্ৰব্লেমছ এণ্ড প্ৰস্পেক্টছ অফ ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্টেশ্যন. ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্টেশ্যন মানে হয় কি যে যোনবোৰ আমাৰ ৰিভাৰৰ থ্ৰুদি আমাৰ ট্ৰান্সপৰ্টেশ্যন হয়, ৰাইট. ৱাটাৰৱেজৰ থ্ৰুদি, নেশ্যনেল ৱাটাৰৱেজ, যেনেকৈ আপোনালোকে গম পাব যে নেশ্যনেল ৱাটাৰৱে 1 আমাৰ কি হয় গংগা, নেশ্যনেল ৱাটাৰৱে আমাৰ 2 হয় ব্ৰহ্মপুত্ৰ. চ' এইবোৰ নেশ্যনেল ৱাটাৰৱেজত মেইনলি আমাৰ
প্ৰব্লেমছ কি আছে ট্ৰান্সপৰ্টেশ্যনৰ চ' সেইবোৰ আমাক এনুমেৰেট কৰিব দিছে এনুমেৰেট মানে আমি লিষ্ট ডাউন কৰিব লাগিব যে মেইন প্ৰব্লেম কি আছে চ' কিছুমান প্ৰব্লেম হ'ব পাৰে যে টাৰ্মিনেলছ প্ৰভাইডেড নাই মানুহবোৰৰ ইনলেণ্ড ট্ৰান্সপৰ্টেশ্যন আমাৰ লাষ্ট মাইল ডেষ্টিনেশ্যনলৈকে আমাৰ যাই নাপায় চ' এনেকৈ আপোনালোকে যিমান প্ৰব্লেমছ আছে সেইবোৰৰ বিষয়ে আপোনালোকে লিষ্ট ডাউন কৰিব লাগিব চ' ইয়াতে আমাৰ লিখা আছে মেইনলি ডিছক্ৰাইব টু গিভ আ ডিটেইল ফেক্সুৱেল একাউণ্ট অফ আ টপিক প্ৰচেছ অৰ ফেনমেনা ডিছক্ৰাইব মানে এইটো আমি অলৰেডি ডিছকাছ কৰিছোঁ ওপৰত এইটো আমাৰ ৰিপিট হৈ গ'ল চৰি ফৰ ডেট ডিফাৰেঞ্চিয়েট বা ডিষ্টিংগুইছ চ' কেতিয়াবা এনেকুৱা হ'ব পাৰে যে দুটা ছেম ধৰণৰ টপিকৰ লগত আপোনালোকক ডিষ্টিংগুইছ কৰিব দিলে লেটছে পলিটিত আহি গ'ল যে ডিষ্টিংগুইছ বিটুইন দ্য পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি বা প্ৰেচিডেঞ্চিয়েল ছিষ্টেম বা এনেকুৱাও হ'ব পাৰে যে ডিফাৰেঞ্চিয়েট বিটুইন দ্য পাৱাৰ্ছ অফ দ্য US প্ৰেচিডেণ্ট এণ্ড ইণ্ডিয়ান প্ৰেচিডেণ্ট চ' আপোনালোকে মেইনলি এটা এপ্ৰ'চ ল'ব পাৰে যেতিয়া আপোনালোকে এনেকুৱা কুৱেশ্যন এনেকুৱা এনচাৰ কৰে আপোনালোকে চ' যদি ডিফাৰেঞ্চিয়েশ্যনটো মেইনলি দুটা টপিকৰ ওপৰত থাকে ফৰ এক্সাম্পল এইখন আপোনালোকৰ পেজ হৈ গ'ল ইয়াতে আপোনালোকে ইন্ট্ৰডাকশ্যন লিখিলে ইন্ট্ৰডাকশ্যন লিখাৰ পিছত যেতিয়া আপোনালোকে বডিত আহিব মেইনলি ইয়াতে আপোনালোকে টপিক 1 লিখিলে টপিক 2 লিখিলে এণ্ড মাজত আপোনালোকে এনেকুৱা এটা লাইন ড্ৰ কৰিলে যেনেকুৱা আপোনালোকে আগতে এক্সাম লিখিছিলে ইন কলেজত ৰাইট আৰু ইয়াতে আপোনালোকে লিখিলে এটা বেচিছ চ' ইয়াতে আপোনালোকে এটা বেচিছ পইণ্টছ দিলে ইয়াতে এটা পইণ্ট দিলে ইয়াতে এটা পইণ্ট দিলে চ' তেনেকৈ আপোনালোকে এনেকৈও এনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ আপোনালোকে এড্ৰেছ কৰিব পাৰে যদি ডিফাৰেঞ্চ বা ডিফাৰেঞ্চিয়েট বা ডিষ্টিংগুইছ ধৰণৰ কিৱৰ্ড থকা কুৱেশ্যন আহে মই এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকক লিখি দেখাম PDF প্ৰভাইড কৰিম ইন দ্য গ্ৰুপছ ডাইৰেক্ট পেৰামিটাৰ ৱাইজ কণ্ট্ৰাষ্ট বিটুইন দ্য আইটেম ইজ এক্সপেক্টেড চ' কণ্ট্ৰাষ্ট মেইনলি আমি এটা দুটা যি ধৰণৰ টপিক দিয়া থাকে সেই টপিকৰ ওপৰত মেইনলি আমি এটা কণ্ট্ৰাষ্ট ড্ৰ কৰিব লাগে আৰু লিখা আছে যে পেৰামিটাৰ বেছ পেৰামিটাৰ মানে ফৰ এক্সাম্পল আমি এটা বেচিছ ল'লোঁ সেই বেচিছটোৰ ওপৰত ফৰ এক্সাম্পল ইণ্ডিয়ান জুডিচিয়াৰী ভাৰ্চেছ US জুডিচিয়াৰী বা লেটছে আমি ইণ্ডিয়ান প্ৰেচিডেণ্ট ভাৰ্চেছ US প্ৰেচিডেণ্টৰ ওপৰত ডিফাৰেঞ্চ লিখিব লাগে তেতিয়া আমি চাম যে ইণ্ডিয়ান প্ৰেচিডেণ্টৰ পাৱাৰ কি আছে আৰু আমি সেই পাৱাৰবোৰ কম্পেয়াৰ কৰিম উইথ দ্য US প্ৰেচিডেণ্ট চ' তেনেকৈ মেইনলি আমি এটা কণ্ট্ৰাষ্ট ড্ৰ কৰিম চ' ইয়াতে মেইনলি কুৱেশ্যন এটা আহিছে যে ডিফাৰেঞ্চিয়েট দ্য কজেছ অফ লেণ্ডশ্লাইডছ ইন দ্য হিমালয়ান ৰিজন ইন দ্য ৱেষ্টাৰ্ণ ঘাটছ চ' আমি মেইনলি এক্সামত এনেকুৱা এখন পেজত আমি মেইনলি এনেকৈ ভগাই ল'ব পাৰোঁ পেজটোত চ' একফালে আমি লিখিলোঁ ৰিগাৰ্ডিং হিমালয়াৰ বিষয়ে আৰু একফালে মেইনলি আমি লিখিলোঁ ৰিগাৰ্ডিং ৱেষ্টাৰ্ণ ঘাটছৰ বিষয়ে আৰু এইখিনি আমি মেইনলি এটা ইন্ট্ৰডাকশ্যন দিলোঁ চ' এনেকৈ আমি কুৱেশ্যনবোৰ এড্ৰেছ কৰিব পাৰোঁ আপোনালোকে ছেম এপ্ৰ'চ কম্পেয়াৰ আৰু কণ্ট্ৰাষ্টৰ কাৰণেও ল'ব পাৰে চ' কম্পেয়াৰ আৰু কণ্ট্ৰাষ্ট যেতিয়া থাকে তেতিয়া আমি নট অনলি ডিফাৰেঞ্চেছ পইণ্ট লিখিম বাট আমি চিমিলাৰিটিছো এটা দুটা মেনশ্যন কৰিব লাগিব যে চিমিলাৰিটিছ কি আছে টপিকটোৰ ওপৰত ৰাইট দেন আমি ডিফাৰেঞ্চেছো কিছুমান মেনশ্যন কৰিম যে ডিফাৰেঞ্চেছ কি আছে ব্ৰিফলি ইন্ট্ৰডিউচ বথ ছাবজেক্টছ বিং কম্পেয়াৰ্ড আমি অলপ এটা ব্ৰিফ ইন্ট্ৰডাকশ্যন দিম টপিকটোৰ ওপৰত দেন আমি টপিকটোৰ ওপৰত যদি কিছুমান চিমিলাৰিটিছ আছে সেই চিমিলাৰিটিছবোৰ মেনশ্যন কৰিম কি চিমিলাৰিটিছ দেন আল্টিমেটলি আমি সেই টপিকটোৰ ওপৰত যোনবোৰ মেইন ডিফাৰেঞ্চ আছে কি ডিফাৰেঞ্চ সেইবোৰ আমি মেনশ্যন কৰিম ফৰ এক্সাম্পল কম্পেয়াৰ এণ্ড কণ্ট্ৰাষ্ট দ্য ব্ৰিটিছ এণ্ড ইণ্ডিয়ান এপ্ৰ'চেছ টু পাৰ্লিয়ামেণ্টাৰী ছভাৰেনিটি চ' এই কুৱেশ্যনটো যেতিয়া আমি এড্ৰেছ কৰিম প্ৰথমতে আমি ইণ্ট্ৰ লিখিম দেন সেই টপিকটো দুটা কেনেকৈ ৰিলেটেড হয় আমি সেয়া লিখিম চিমিলাৰিটিছ লিখিম দেন এট লাষ্ট বা মেইন বডিত থাকিব আমাৰ ডিফাৰেঞ্চেছ দেন এট লাষ্ট থাকিব আমাৰ ইনচাইটছ বা অভাৰ ৰিভিউ এটা বেলেঞ্চড এটা কনক্লুজন চ' কিছুমান আমাৰ লাষ্টত কিৱৰ্ড আছে সৰু সুৰা কিৱৰ্ড যেনেকুৱা হৈছে আমাৰ ৰিভিউ ট্ৰেছ চ' ৰিভিউ থাকিলে আমি কি কৰিম চ' নৰ্মেলি এনেকুৱা ধৰণৰ কুৱেশ্যন আহে নৰ্মেলি যেতিয়া আমি গভাৰ্ণমেণ্টে কিবা এটা চেঞ্জ আনিছিলে এমেণ্ডমেণ্ট হ'ব পাৰে পলিচি হ'ব পাৰে বা নতুন ইনিচিয়েটিভ সেইটোৰ ওপৰত দিছে আমাক ৰিভিউ চ' ৰিভিউ মেইনলি কি হয় যে ব্ৰিফ ইন্ট্ৰডাকশ্যন লিখিলোঁ আমি টপিকটোৰ ওপৰত পজিটিভ নেগেটিভ এণ্ড কি তাৰ ওপৰত আমি ভাল কৰিব পাৰোঁ ৰাইট কিবা আমাৰ নিজৰ পাৰ্চপেক্টিভ আছে নেকি টপিকটোৰ ওপৰত যে নিজৰ আমাৰ কিবা ইনপুটছ ৱে ফৰৱাৰ্ড কিবা আছে নেকি যোনবোৰ ইউজ কৰি আমি আৰু ভাল কৰিব পাৰোঁ ৰাইট আ ৰেট্ৰস্পেক্টিভ ক্ৰিটিকেল ষ্টক টেক ইজ এক্সপেক্টেড ৱেডাৰ what the original objectives were keep this expectation in mind okay summarize the original objectives or intent behind it okay assess the actual outcomes hey event tour hey initiative tour ki actually outcome asile outcome or positive hol na negative hol tenuka ami hebor mention koribo lagibo
এণ্ড ফৰ এক্সাম্পল এই কুৱেশ্যনটো আপোনালোকে চাব পাৰে যে ৰিভিউ ইণ্ডিয়াছ ফুড ছিকিউৰিটি পলিচি ইন লাইট অফ ৰিচেণ্ট গ্ল'বেল ছাপ্লাই চেইন ডিছৰাপশ্যনছ তো আমাৰ ফুড ছিকিউৰিটি পলিচিৰ ওপৰত আমাক এটা ৰিভিউ কৰিব দিছে হয়নে তো ফাৰ্ষ্ট আমি লিখিব লাগিব ইণ্ট্ৰত যে ফুড ছিকিউৰিটি হয় কি ইণ্ট্ৰ ঠিক আছে দেন আমি মেইনলি লিখিম যে ফুড ছিকিউৰিটিৰ আমি অৰিজিন লিখিম ফুড ছিকিউৰিটি আমাৰ পজিটিভ নেগেটিভ লিখিম ফুড ছিকিউৰিটিত কিছুমান মেইনলি চেলেঞ্জেছ আছে যেনেকুৱা আমাৰ কোল্ড ষ্ট'ৰেজ আমাৰ ফেচিলিটিজ কম ফুড ছিকিউৰিটিত বহুত ধৰণৰ আমাৰ লিকেজেছ হয় আমাৰ ফেক বেনিফিচিয়াৰিজ বহুত ধৰণৰ আছে চ' এইবোৰ চেলেঞ্জেছ আমি মেইনলি মেনশ্যন কৰিব লাগিব ঠিক আছে আৰু যদি আমি পাৰোঁ আমি এক্সাম্পলছ দিব লাগিব ডাটা দিব লাগিব এণ্ড এট লাষ্ট এইবোৰ চেলেঞ্জেছ আমি কেনেকৈ অভাৰকাম কৰিব পাৰোঁ সেইটো বহুত বেছি এটা ইম্পৰ্টেণ্ট পাৰ্ট হৈছে অফ দিছ এনচাৰ চ' নেক্সট কিৱৰ্ড হৈছে আমাৰ ট্ৰেছ চ' ট্ৰেছ যেতিয়া থাকে তেতিয়া মেইনলি মন কৰিব আপোনালোকে এইটো ৱৰ্ডত সেইটো হৈছে আমাৰ ছিকুৱেঞ্চ চ' যেতিয়াই কিবা এটা বস্তু আমি ট্ৰেছ কৰোঁ আমি সদায় ছিকুৱেঞ্চিয়েলি যাওঁ যে বস্তুটো ইয়াৰ পৰা ইয়াতে আহিলে দেন ইয়াৰ পৰা ইয়াতে দেন ইয়াৰ পৰা ইয়াতে ইয়াৰ পৰা ইয়াতে চ' আমি সেই প্ৰপাৰ ছিকুৱেঞ্চটো ফ'ল' কৰাটো নেচেচাৰী হৈ পৰে চ' ট্ৰেছ থাকিলে আমি মেইনলি ফ'ল' কৰিব লাগিব ক্ৰনলজিকেল নেৰেটিভ ইয়াৰে ছিকুৱেঞ্চ এইটো আটাইতকৈ ইম্পৰ্টেণ্ট ফৰ এক্সাম্পল আমাক যদি কুৱেশ্যনটো সুধিলে যে লেটছ চে ট্ৰেছ দ্য ইভলিউশ্যন অফ বেচিক ষ্ট্ৰাকচাৰ ডক্ট্ৰাইন তেনেহ'লে আমি ডাইৰেক্টলি কেশৱানন্দ ভাৰতীৰ পৰা ষ্টাৰ্ট নকৰোঁ আমি ফ্ৰম দ্য ভেৰি ফাৰ্ষ্ট কেছ আমি ষ্টাৰ্ট কৰিম ৰাইট তো সেইটো হৈছে মেইনলি ট্ৰেছৰ ইম্পৰ্টেঞ্চ ত' ট্ৰেছ থাকিলে মেইনলি আমি ক্ৰনলজিকেলি এনচাৰটো ষ্টাৰ্ট কৰিম এটা আমি টাইম লাইন এটা প্ৰভাইড কৰিম আমি চ' এটা মেইনলি কি লিখা আছে যে আইডেণ্টিফাই দ্য ষ্টাৰ্টিং পইণ্ট এণ্ড দ্য এণ্ড পইণ্ট য' এনচাৰটো ষ্টাৰ্ট ক'ৰ পৰা হ'ব শেষ ক'ত হ'ব দেন আমি এটা চিম্পল স্পেচিফিক টাইম লাইন এটা প্ৰভাইড কৰিব লাগিব ৰাইট আৰু আমি মেইনলি সেই টাইম লাইনটোৰ মাজত আমি ট্ৰাই কৰিব লাগিব যে আমাৰ যিকোনো ধৰণৰ আমাৰ পইণ্টছ যাতে আমাৰ স্কিপ নহয় আমাৰ যিকোনো ধৰণৰ পিৰিয়ড যাতে আমাৰ স্কিপ হৈ নাযায় বিকজ যদি আমাৰ স্কিপ হয় তেতিয়া মেইনলি আমাৰ এনচাৰটো ফুলফিল বা কমপ্লিট এনচাৰ এটা নালাগিব দেখোঁতে ৰাইট ফৰ এক্সাম্পল ইয়াতে আমাৰ দিয়া আছে যে ট্ৰেছ দ্য ৰাইজ এণ্ড গ্ৰ'থ অফ দ্য ছ'চিয়েল ৰিলিজিয়াছ ৰিফৰ্ম মুভমেণ্টছ চ' আমি ৰিফৰ্ম মুভমেণ্টছৰ বিষয়ে যেতিয়া পঢ়োঁ আমি ৰাজা ৰামমোহন ৰায়ৰ আত্মীয় সভা ব্ৰহ্ম সমাজ সেইবোৰৰ বিষয়ে লিখিব লাগিব দেন আমি যোনবোৰ আৰ্য সমাজ দয়ানন্দ সৰস্বতীৰ আছিলে সেনেকৈ আমি সেইবোৰ টপিকো মেনশ্যন কৰিব লাগিব চ' আমি প্ৰপাৰ টাইম লাইন ক্ৰনলজিকেল অৰ্ডাৰ অফ ইভেণ্টছ এইটো আমি মেনশ্যন কৰিব লাগিব ইয়াতে আমাৰ আহিছে যে আউটলাইন বা ছামাৰাইজ চ' আউটলাইন বা ছামাৰাইজত মেইনলি আমাৰ এইটো ছেম হয় অলপ এই দুটা কিৱৰ্ড আৰু এই দুটা কিৱৰ্ডত মেইনলি আমি ফ'কাছ কৰোঁ ৰিগাৰ্ডিং এটা প্ৰপাৰ ক্ৰিস্প এটা ছামাৰী দিবলৈ সেই টপিকটোৰ ওপৰত আৰু ক্ৰিস্প আইডেণ্টিফিকেশ্যন অফ অনলি দ্য মষ্ট ইম্পৰ্টেণ্ট পইণ্টছ ইজ এক্সপেক্টেড যিহেতু ছামাৰাইজ কৈছে ছামাৰাইজ ক'লে আমি সকলো পইণ্টছ এটা কভাৰ কৰিব নোৱাৰোঁ সেই টপিকটো ৰিলেভেণ্ট যোনবোৰ চবতছে আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্ট হৈছে আমি অকল সেইবোৰতে মেইনলি ফ'কাছ কৰিম ৰাইট চ' আইডেণ্টিফাই 4 to 6 essential points of the topic দেন আমি সেই টপিক কেইটা ভালকৈ ব্ৰিফলি ডিছকাছ কৰিম দেন এভইড ডিপ ইলাবৰেশ্যন চ' যিহেতু লিখা আছে ছামাৰাইজ বা আউটলাইন আমি বহুত বেছি ডেপথত নাযাওঁ ৰাইট চ' এটা নেক্সট কিৱৰ্ডটো হৈছে আমাৰ ইলাবৰেট মানে to develop an idea further by adding more detail right depth beyond the bare statement is expected so আমি ইয়াতে যেহেতু মই কৈছিলোঁ যে দুটা ধৰণৰ এনচাৰ ৰাইটিং থাকে এটা হৈছে হৰিজেণ্টেল এণ্ড ভাৰ্টিকেলি চ' ইলাবৰেটত আমি অলপ ইন ডেপথ যাব লাগিব আমি অলপ ভাৰ্টিকেলি আমি অলপমান ডিগিন কৰিব লাগিব এনচাৰটো আমি অলপমান ডেপথত যাব লাগিব তো তেতিয়া আমি ইলাবৰেটৰ যোনটো একচুৱেল ডিমাণ্ড হৈছে সেইটো আমি এড্ৰেছ কৰিবলৈ পাৰিম restate the core idea briefly to anchor the answer expand on its causes dimensions or subparts add relevant data explore the implications elaborate on the challenges of the urban flooding in Indian metropolitan cities so এতিয়া urban flooding er বিষয়ে সবে গম পায় এটা নৰ্মেল এজন এসপাইৰেণ্টে কি কৰিব যে তেওঁ ডিফাৰেন্স নাজানে বিটুইন elaborate আৰু describe বিষয়ে তো ডাইৰেক্টলি তেওঁ urban flood বিষয়ে তেওঁ লিখা ষ্টাৰ্ট কৰিব কিন্তু
আমাৰ এটা একচুৱেল কুৱেশ্যনটো হৈছে ইলাবৰেট কৰিব লাগে অন দ্য চেলেঞ্জেছ, যে একচুৱেল চেলেঞ্জেছ কি হয় আৰ্বান ফ্লাডিঙৰ টাইমত। চ' আমি চেলেঞ্জেছৰ বিষয়ে অলপ ইন ডেপথ লিখিব লাগিব, আমি অলপমান ভাৰ্টিকেলি ডেপথত যাব লাগিব। একাউণ্ট ফৰ এণ্ড ছাবষ্টেঞ্চিয়েট মানে কি হয়? একাউণ্ট ফৰ এণ্ড ছাবষ্টেঞ্চিয়েট, চ' যেতিয়া আমি কিবা এটা পইণ্ট দিলোঁ, সেই পইণ্টটো জাষ্টিফাই কৰিবলৈ আমি আমাৰ তাতে ছলিড এভিডেঞ্চেৰে আমি সেই টপিকটো বেক কৰিম, ৰাইট? উই হেভ টু বেক দ্য টপিক বাই দ্য ছলিড এভিডেঞ্চ। ছলিড এভিডেঞ্চ মানে কি হ'ব? গভৰ্ণমেণ্ট ৰিপৰ্টছ, গভৰ্ণমেণ্ট ডাটা, ইকনমিক ছাৰ্ভে, বাজেট, সেইবোৰৰ এক্সাম্পলছ, ৰাইট? নীতি আয়োগ, হয়নে? মিনিষ্ট্ৰী ৰিপৰ্টছ, বা যোনবোৰ ধৰণৰ ভেলুৱেশ্যন বহুত জেনুইন হয়, মানে প্ৰপাৰ ক্ৰেডিবল চ'ৰ্চৰ পৰা আনা আমাৰ ভেলুৱেশ্যন হয়, সেইবোৰ মেইনলি আমাৰ এটা ভাল ছাবষ্টেঞ্চিয়েট হিচাপে প্ৰুভ হ'ব, এভিডেঞ্চ হিচাপে প্ৰুভ হ'ব। চ' ইণ্টাৰপ্ৰেট এণ্ড হাইলাইট। ইণ্টাৰপ্ৰেট এণ্ড হাইলাইট মানে কি হয়? টু এক্সপ্লেইন দ্য মিনিং অৰ ছিগনিফিকেঞ্চ অফ ইনফৰমেশ্যন এণ্ড ড্ৰ এটেনশ্যন টু কি এছপেক্টছ, ৰাইট? চ' ইণ্টাৰপ্ৰেট মানে হয় যে এবিলিটি টু ৰিড বিটুইন দ্য লাইনছ। চ' ফৰ এক্সাম্পল কিবা এটা কোড দি দিলে আমাক, ঠিক আছে? সেই কোডটোক আমাক ইণ্টাৰপ্ৰেট কৰিব দিছে, যে আমি সেই কোডটো কি বুজি পাওঁ। এনেকুৱা কুৱেশ্যন নৰ্মেলি আমাৰ এথিক্সত আহে বা GS1তো আহিব পাৰে। চ' ইণ্টাৰপ্ৰেট কৰিব দিছে, আমি সেইটোৰ পৰা কি বুজি পাই আছোঁ, আমাৰ ইণ্টাৰপ্ৰেটেশ্যনটো কি হয়, আমাৰ আণ্ডাৰষ্টেণ্ডিংটো কি হয়, সেইটো মেইনলি আমি লিখিব লাগে, ৰাইট? চ' ইয়াতে লিখিছে যে ইণ্টাৰপ্ৰেট দ্য ছিগনিফিকেঞ্চ অফ বেচিক ষ্ট্ৰাকচাৰ ডক্ট্ৰাইন। চ' বেচিক ষ্ট্ৰাকচাৰ ডক্ট্ৰাইন আমি কেনেকৈ বুজিছোঁ, যে কেনেকৈ ইম্পৰ্টেণ্ট হয়, আমি সেইবোৰ পইণ্টছ লিষ্ট আউট কৰিব লাগিব। চ' লাষ্টত আছে আমাৰ ছাজেষ্ট এণ্ড ৰিকমেণ্ড। চ' ছেইম এনেকুৱা ধৰণৰ টপিকত আপুনি আপোনাৰ এটা মতামত দিব লাগিব, অপিনিয়ন দিব লাগিব, সেই টপিকটো বা সেই থিমটোৰ ওপৰত আমি কেনেকুৱা ধৰণৰ আৰু এড অন কৰিব পাৰোঁ। ফৰ এক্সাম্পল লেটছে গভৰ্ণমেণ্টৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত কিবা কুৱেশ্যন আহিলে, বা গভৰ্ণমেণ্টৰ স্কিমৰ ওপৰত কিবা কুৱেশ্যন আহিলে, চ' সেই স্কিমটো কেনেকৈ আমি আকৌ ফিউচাৰত ভাল কৰিব পাৰোঁ বেছিকৈ। চ' সেইটো মেইনলি আমাৰ ফ'কাছ থাকে তাতে, ৰাইট? চ' আমি কিছুমান একশ্যনেবল মেজাৰ্ছ প্ৰভাইড কৰিব লাগিব এনচাৰটোত। একশ্যনেবল মেজাৰ্ছ মানে যোনবোৰ একচুৱেলি প্ৰেক্টিকেল হয়, ৰিলেটেড টু দ্য টপিক হয়। এনেকুৱা নহয় যে আমি বহুত বেছি আউট অফ দ্য বক্স চলিউশ্যন দি আছোঁ, যোনবোৰ একচুৱেলি প্ৰেক্টিকেল নহয় ইন ৰিয়েল ৱৰ্ল্ড। আমি প্ৰেক্টিকেল ৰেচনেল বেচিছত আমি একশ্যনেবল মেজাৰ্ছ প্ৰভাইড কৰিব লাগিব ইন আৱাৰ এনচাৰ্ছ। চ' থেংক ইউ ভেৰি মাছ ফৰ এটেণ্ডিং দিছ ছেশ্যন, এণ্ড আই হোপ যে এইটো ছেশ্যন এজ ৱেল এজ বাকীকেইটা ছেশ্যন অফ আৱাৰ চেনেল আপোনালোকে চাই আছে, এণ্ড ইট ইজ প্ৰুভিং টু বি হেল্পফুল। চ' থেংক ইউ ভেৰি মাছ ফৰ গিভিং ইয়ৰ প্ৰিচিয়াছ টাইম, এণ্ড মই আশা কৰোঁ যে আপোনালোকৰ মেইনছ প্ৰিপেৰেশ্যন ইজ গয়িং অন আ ভেৰি গুড ট্ৰেক। চ' আপোনালোকে যদি এনি কাইণ্ড অফ হেল্প বিচাৰিছে বা এনি কাইণ্ড অফ ডাউট আপোনালোকৰ আছে, ইউ কেন ইউজ দ্য কমেণ্ট ছেকশ্যন লিবাৰেলি, বা ইউ কেন অলছ' জইন মাই টেলিগ্ৰাম চেনেল বাই স্কেনিং দ্য QR, য'ত মই মোৰ PDF এজ ৱেল এজ ভেলুৱেশ্যন কণ্টেণ্ট সেইবোৰ মই মেইনলি আপলোড কৰি দিওঁ। চ' প্লিজ ষ্টে কানেক্টেড থ্ৰু দিছ টেলিগ্ৰাম চেনেল, এণ্ড কিপ ৰাইটিং, ৰাইট স্মাৰ্ট টু স্ক'ৰ হাই, এণ্ড থেংক ইউ ফৰ joining me in this session. See you in the next session. Thank you. Have a nice day.